Hey, hi, welcome and welcome back to my channel. পুনৰবাৰ বহুত দিনৰ অন্তত আকৌ এটা চিৰিয়াছ ভিডিঅ' লৈ কি কৰিব প্ৰফেশ্যনটোৱে এনেকুৱা এটা বাছি লৈছোঁ যে সদায় চিৰিয়াছ হৈয়ে থাকিবলগীয়া হয় এনিৱে চ' দিছ টাইম ইটছ ৰিগাৰ্ডিং এন অৰ্ডাৰ আ স্পেচিয়েল অৰ্ডাৰ ফ্ৰম দ্য অফিচ অফ আছাম সৰ্ব শিক্ষা অভিযান মিছন অফিচ অফ দ্য ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ SSA কোকৰাঝাৰ আছাম যিহেতু মোৰ জিলা কোকৰাঝাৰ চ' সেইটো কাৰণে ডিষ্ট্ৰিক্ট স্পেচিফিক হৈ আছে বস্তুখিনি মোৰ ভাগৰখিনি মই কৈ লৈছোঁ দেই চ' ৰিচেণ্টলি মোৰ এটা ট্ৰেইনিং আছিলে কাইণ্ড অফ ভেৰি চিৰিয়াছ ট্ৰেইনিং ৱৰ্কশ্বপ কাম ট্ৰেইনিং একচুৱেলি আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টত কিছুমান লেকনেছ থাকি গৈছে কিছুমান কমি বুলি আমি ক'ব পাৰোঁ চ' টু ফিল আপ দ'জ গেপছ দ্য ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন আমাৰ ষ্টেটে হওক বা নেশ্যন ৱাইডতে হওক কিছুমান মেজৰ ডিচিশ্যনছ লোৱা গৈছে চ' ৰিচেণ্টলি ইউ হেভ চিন about the recent decision of the after the cabinet okay je tetor khetrot kenekwa hobo eligibility ki hobo kenekwa ke 5% HS or marks 10% graduation or again 5% DLED or BEd or then ki asile etu 80% tetor tenekwa kiba so 5 plus 10 plus 5 plus 80 kiba enekwa no so graduation আৰু DLED to মোৰ কওঁতে উল্টা পুল্টা হ'ব পাৰে আপোনালোকে চাই ল'ব এনিৱে so বহুত মেজৰ কিছুমান চেঞ্জেছ আহি আছে বেচিকেলি ইন দ্য ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন এণ্ড ইউ ন' ৱাই বিকজ সকলোৱে জানো এডুকেশ্যন ইজ দ্য বেকবন অফ দ্য ছ'চাইটি কিন্তু এইটো কথা মুখতে প্ৰচলিত হৈ থকা নাই এতিয়া মানে আগৰ পৰাইতো হাতে কামে কৰি আহিছে বাট দিছ টাইম দ্য গভৰ্ণমেণ্ট ইজ ভেৰি চিৰিয়াছ এবাউট এডুকেশ্যন উই ফিল চ' এনিৱে চ' about this order and the notification yet likha ase in pursuance of the this letter white number this the following officials and expert teachers are hereby notified as members of district level committee for analyzing teachers training need অৰ্থাৎ কথাখিনি বুজিয়ে পালে এখন নিৰ্দিষ্ট লিষ্ট দিয়া হৈছে য'ত আমাৰ হায়াৰ অথৰিটি আছে DMC sir DOIS sir then principal lecturer ডাইটৰ আৰু তেনেকৈ আমাৰ DPO TT মেডাম আৰু বাকী আছে 5 6 7 8 9 10 11 12 okay বাকী 12 স্পেচিয়েল এক্সপাৰ্ট টিচাৰ্ছ তেওঁলোকে মেনশ্যন কৰা মতে চ' এইখন কমিটিখন কিহৰ কাৰণে গঠন কৰিছে কি কথা কি বতৰা গোটেইখিনি কম তাৰ আগতে ভিডিঅ'টো শেষলৈকে চাব বিকজ ভিডিঅ'টো শেষলৈকে চালেহে বুজিব পৰা যাব চ' কথাটো এনেকুৱা যে আপোনালোকে হয়তো বহুতে গম পায় আৰু কিছু লোকে গম নাপাবও পাৰে বাৰু ডাঙৰ কথা নহয় about the NAS যি কয় আপোনালোকে নেশ্যনেল এচিভমেণ্ট ছাৰ্ভে NASটো হৈছে এটা আমাৰ নেশ্যনেল লেভেলত যোনটো ষ্টুডেণ্টৰ ছাৰ্ভে তেওঁলোকৰ লাৰ্ণিং লেভেলৰ কিমানখিনি শিকিলে কেনেকৈ শিকিলে আৰু NAS ছাৰ্ভেটো এনেকুৱাকৈ হয় যেনেকৈ আমাৰ গুণোৎসৱ হয় আগতীয়াকৈ কৈ দিয়া হয় জনাই দিয়া হয় অমুক তাৰিখে বোলে অমুক আহিব এইটো কোনো ধৰণৰ জনাই দিয়া নহয় তাত কুৱেশ্যন বুকলেট থাকিব কুৱেশ্যনাৰ থাকিব সেইখিনি কৰিব আপোনাৰ আৰু ক্লাছবোৰ হয় ক্লাছ 3 5 8 আৰু 10 এইকেইটা ক্লাছৰ স্পেচিফিক কিছুমান ছাবজেক্ট যেনেকৈ মেথছ হৈ গ'ল ছায়েন্স হৈ গ'ল ক'ৰ ছাবজেক্টবোৰত মেইনলি NAS ছাৰ্ভেটো কৰা হয় আৰু এজ পাৰ NAS ছাৰ্ভে আপোনালোকে আচৰিত হ'ব ৰিপৰ্টখিনি মোৰ তাত আছিলে কিন্তু সেইটো মেইলত থাকি গ'ল বস্তুটো এনিৱে ইমানখিনি মই বিতংকৈ নক'লেও হ'ব মই ইন শ্বৰ্ট কৈ দিছোঁ এজ পাৰ NAS ছাৰ্ভে ৰিচেণ্ট যোনটো আমাৰ 2021ত যোনটো NAS ছাৰ্ভে হৈ গ'ল তাৰ মতে ষ্টেট ৱাইজত ডিষ্ট্ৰিক্ট ৱাইজত আমাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্ট বহুত একেবাৰে তলত আছে আৰু নট অনলি কোকৰাঝাৰ ডিষ্ট্ৰিক্ট বাকী ডিষ্ট্ৰিক্টবোৰৰো ৰিজাল্ট ইমান ভাল নহয় যাৰ ফলত আমাৰ একেবাৰে ষ্টেট ৱাইজত গৈ পেলাই আছামৰ ৰেংকটো কমি গৈছে বহুতখিনি চ' বিল' 50 এতিয়া আছে লেংগুৱেজৰ প্ৰব্লেমখিনি দেটছ অ'কে লেংগুৱেজখিনি অকণমান ঠিকেই আছে কিন্তু বেচিকেলি মেথছৰ ক্ষেত্ৰত বহুত তল পৰি আছে মেথছ ইংলিছ এইবোৰ ক'ৰ ছাবজেক্টছবোৰ চ' এতিয়া কি হৈ আছে
তাৰমানে সেই গেপখিনি ফিল আপ কৰিবৰ বাবে টিচাৰ্ছখিনি আমি কেনেধৰণে ষ্টেপছ ল'ব পাৰোঁ বা কি ধৰণৰ কেনেকুৱা কি বুজালে কোনটো মেথডলজি প্ৰয়োগ কৰিলে ষ্টুডেণ্টখিনিয়ে বুজি পাব চ' সেইটোৰ ওপৰত বহুত এটা চিৰিয়াছ চিন্তা চৰ্চা কৰা গৈছে আৰু যাৰ কাৰণে এনেকুৱা ধৰণৰ গভৰ্ণমেণ্টে কিছুমান ষ্টেপ লৈছে যেনেকৈ আপোনালোকে গম পালে এইটো এটা কমিটি মই যোনটো ক'লোঁ অলপ আগতে ডিষ্ট্ৰিক্ট লেভেলৰ এটা কমিটি বনাই দিছে এইটো members of district level committee for analyzing teachers training need so প্ৰথম কথা ট্ৰেইনিংটো আমাৰ মাহে বছৰে হৈয়ে আহিছে বহুত ট্ৰেইনিং আমিও পাইছোঁ আৰু আমাতকৈ এক্সপেৰিয়েঞ্চ টিচাৰ আছে তেওঁলোকো পাইছে কিন্তু কেছটো হ'ল ট্ৰেইনিঙৰ নামত বহুত টকা খৰচ হয় বহু পইচা লাইক বহু সময় গুচি যায় হা কিন্তু ইনভেষ্টমেণ্ট ঠিকেই গুচি যায় টাইমে হওক সেয়া লাগিলে মানিয়ে হওক কিন্তু আউটপুটটো সিমান অহা নাই আউটকামটো আমি ভালকৈ পোৱা নাই যাৰ ফলত আজি নেচৰ ৰিজাল্ট বা হেৰি বহুত সিমান এটা মানে গ্ৰহণযোগ্য নহয় চ' সেইটো কাৰণে এনেকুৱাকৈ তেওঁলোকে ষ্টেটে মানে ষ্টেপছ লৈছে এনেকুৱা ধৰণে কৰিব চ' এতিয়া কি হ'ল ইয়াতে আমাৰ মেম্বাৰ্ছ আছে DMC DO মই কৈয়ে দিলোঁ ছাৰ JP ব্ৰহ্ম আছে দেন ছাৰ বীৰেণ ব্ৰহ্ম আৰু এনেকৈ তেওঁ প্ৰিন্সিপাল হয় ডাইটৰ কোকৰাঝাৰৰ আৰু তেনেকৈ লেকচাৰাৰসকল আছে আৰু ইয়াতে লাকিলি মই এগৰাকী মেম্বাৰ হ'ব পাৰিছোঁ চ' আমাৰ DPO তিতি বাইদেউ আছে আৰু আমাৰ নেশ্যনেল এৱাৰ্ডি টিচাৰ শ্ৰী গৌতম দেৱ শৰ্মা ছাৰ আছে আৰু ভেৰি লাকিলি মই এগৰাকী মেম্বাৰ হয় মানে তেওঁলোকে লৈছে আৰু মেম্বাৰ হিচাপে চ' এতিয়াৰ পৰা ডিছকাশ্যনবোৰত ইনভল্ভ থাকিব পাৰিম আৰু আপোনালোককো নিশ্চয় জনাই যাব পাৰিম আৰু মেইন হৈছে কি এই কমিটিখনৰ মেইন বিষয়বস্তু উদ্দেশ্যটো আছিলে দিনাখন যিহেতু আমাৰ প্ৰথমখন মিটিং হৈ গ'ল আৰু এতিয়া মান্থলি বেচিছত হৈ থাকিব আৰু বিভিন্ন ক্লাষ্টাৰৰ বিভিন্ন ব্লকৰ আণ্ডাৰৰ বিভিন্ন ক্লাষ্টাৰৰ CRCC সকলকো স্পেচিয়েলি মাতি অনা গৈছিল দ্য ৰিজন ইজ মানে তেওঁলোকে যাতে যিহেতু তেওঁলোকে এজন ৰিপ্ৰেজেণ্টেটিভ হয় ক্লাষ্টাৰ লেভেলৰ চ' তেওঁলোকে যাতে সেই ইনফৰ্মেশ্যনখিনি দি দিয়ে আৰু কেনেকুৱা কি কৰিব লাগে নালাগে আৰু তাতে কি ডিছকাশ্যন হৈছিল কি কথা সেইখিনি মই হয়তো এইটো ভিডিঅ'ত কভাৰ আপ কৰিব নোৱাৰিম কিন্তু থুলমূলকৈ এইটো কৈছোঁ যে মেইন হ'ল ট্ৰেইনিংখিনি কি ধৰণে আচলতে হ'ব লাগে কেনেকুৱা ধৰণৰ ট্ৰেইনিং হ'লে আচলতে আমি ফল প্ৰয়োগো হ'ব বা এডুকেশ্যন চিষ্টেমটো ফ্ৰুইটফুল হ'ব কেনেকুৱা ধৰণৰ মেথডলজি প্ৰয়োগ কৰিলে আমি ধৰি লওক ছাকচেছফুলি ইমপ্লিমেণ্ট কৰিলে আমি ছাকচেছফুল এটা আউটপুট পাম বা আমাৰ লাৰ্ণিং আউটপুটখিনি ৰিচ কৰিব পাৰিম যিমান আমাৰ এল'জ আছে যে ক্লাছ 3 ল'ৰা বা ছোৱালী এজনী ইমানখিনিলৈকে শিকিব লাগে সেই লাগেটো কেতিয়া মানে শিকিছে বুলি ক'ব পাৰিম আমি চ' তেনেকুৱা ধৰণৰ কিছুমান আমাৰ সকলোৰে পৰা তেওঁলোকে অপিনিয়ন লৈছে এণ্ড দেন তেওঁলোকে নোট ডাউন কৰিছে তাৰপিছত সেইখিনি এতিয়া আমাৰ লাহেকৈ এভৰি ডিষ্ট্ৰিক্টত এনেকুৱাকৈ ডিষ্ট্ৰিক্ট কমিটি ফৰ্ম কৰি দিছে আৰু তেওঁলোকে কি কৰিব ষ্টেটলৈ পঠিয়াব সেইখিনি চ' আমাৰ যিখিনি হায়াৰ অথৰিটিৰ ডিষ্ট্ৰিক্টৰ বিষয়ববীয়াসকল আছে তেওঁলোকে এই বস্তুখিনি আমাৰ পৰা যিখিনি ইনফৰ্মেশ্যন তেওঁলোকে কালেক্ট কৰিলে যে আমাৰ এইখিনি নিডছ এণ্ড ৰিকুৱাৰমেণ্টছ আছে ধৰি লওক গ্ৰামাৰৰ ক্ষেত্ৰত বা ইংলিছৰ ক্ষেত্ৰত স্পেচিফিকেলি বা ছায়েন্সৰ ক্ষেত্ৰত আমি বিচাৰিছোঁ টিচাৰখিনি যিহেতু আমি টিচাৰ আমি গ্ৰাছৰুট লেভেলত কাম কৰি আছোঁ চ' তেওঁলোকে এটা আমাৰ ওপৰত আস্থা আছে এটা বিশ্বাস আছে কি আমি যিখিনি কথা ক'ম প্ৰেক্টিকেল যে সঁচাকৈ এইখিনি নিডছ এণ্ড ৰিকুৱাৰমেণ্টছ আছে চ' তেওঁলোকে ধুনীয়াকৈ সেইখিনি নোট ডাউন কৰিছে উই আৰ হেপী টু শ্বেয়াৰ ডেট তেওঁলোকে আমাৰ পৰা ভিউজ এণ্ড অপিনিয়নছ লৈছে তেওঁলোকে সেইখিনি মাৰ্ক কৰিছে ধুনীয়াকৈ তাৰপিছত তেওঁলোকে এইখিনি প্ৰেৰণ কৰিব গোটেইখিনি ষ্টেটলৈ তাৰপিছত ষ্টেটে হয়তো কিবা তেনেকুৱা ধৰণৰ মডিউল প্ৰস্তুত কৰিব আৰু তেনেকুৱাকৈ লাহেকৈ এটা সলিউশ্যন আহিব আৰু ফৰ ডেট আমি টিচাৰ্ছখিনি বহুত সজাগ খবৰ হৈছে এতিয়া বিকজ আগৰ দিন আৰু নাই এতিয়া চ' যেতিয়া ইমান কম্পিটিশ্যন মাৰ্কেট হয় চ' আমি আমাৰ নিজৰ ল'ৰা ছোৱালীখিনিক ষ্ট্ৰং কৰি তুলিব লাগিব যাতে যিকোনো এটা ছিটুৱেশ্যনত তেওঁলোকে কমচে কম স্কিল ডেভেলপমেণ্ট বা মিনিমাম যিখিনি বেছিক থাকে এথিক্স মৰেলিটিৰ পৰা আদি কৰি গোটেইখিনি যাতে তেওঁলোকক এটা প্ৰেক্টিকেলি চলিব পৰা মানুহ এজন যেন আমি বনাই তুলিব পাৰোঁ সেইখিনি আমি প্ৰচেষ্টা সদায় টিচাৰে ৰাখোঁ আৰু ৰখাৰ প্ৰয়োজনো আছে আৰু তাকে চ' এডুকেশ্যন চিষ্টেম এতিয়া ফুল চুইঙত চলি আছে আৰু মই শ্বেয়াৰ কৰি দিছোঁ অকণমান গ্লিমছ ফ্ৰম দ্য ৱৰ্কশ্বপ এণ্ড দ্য ট্ৰেইনিং আপোনালোকে চাই ল'ব পাৰিব আৰু এনেকুৱা ধৰণৰ কিছুমান চিৰিয়াছ ভিডিঅ' মই আনি থাকিবলৈ ট্ৰাই কৰিম বিকজ যিহেতু শিক্ষকতাৰ লগত জড়িত হয় ন চ' প্ৰফেশ্যনটোক এৰাইতো চলিব নোৱাৰি চ' ব্লগৰ ভিডিঅ'ৰ মাজেদি এনেকুৱা ধৰণৰ চিৰিয়াছ ভিডিঅ' আনি থাকিম মাজে মাজে আৰু
ক'ব লৈছোঁ তাতে আমাৰ প্ৰেজেণ্ট আছিলে ব্লকৰ বিঅ' ছাৰসকল আৰু যিখিনি ৰিপ্ৰেজেণ্টেটিভছ ক'লোঁ তেওঁলোকতো আছিলে ডিৰেক্টৰ ডিঅ' তেওঁলোক আছিলে আৰু বহুত ভাল এটা ডিছকাশ্যন ছেশ্যন হৈছে লাইক আমাৰ পৰা অপিনিয়নখিনি যেতিয়া ল'ল শ্বেয়াৰ কৰিও ভাল লাগিল যে সঁচাকৈ এইটো বস্তু এইটো ফিল্ডত পাৰ্টিকুলাৰলি এইটো গ্ৰাউণ্ডত আমাৰ ইম্পৰ্টেঞ্চ দিয়াৰ প্ৰয়োজন আছে এনেকুৱাকৈ চ' উই আৰ চ' হ'পফুল কি আগলৈ প্ৰব্লেমছবোৰ ছল্ভ হ'ব আৰু অ'কে লেটছ ৱাটচ আউট দ্য ভিডিঅ' আৰু ওৱান মোৰ ইণ্টাৰেষ্টিং থিং তাতে আমাৰ যিজন আমাৰ বৰ্তমান কোকৰাঝাৰৰ বিঅ' ছাৰ আছে ছাৰ প্ৰদীপ কুমাৰ গয়াৰী তেখেত খুব মানে বিঅ' বা অফিচ পাৰ্চনৰ লগতে তেখেত এগৰাকী সুকণ্ঠ গায়কো হয় চ' তেওঁ আমাৰ স্নেক্স টাইমত আৰু ইন বিটুইন ব্ৰেক টাইমত আমি যেতিয়া চাহ খাই আছোঁ তেওঁ খুব সুন্দৰকৈ মানে আমাক ভূপেন হাজৰিকাদেৱৰ সংগীত এটি গাই শুনালে সকলোকে সেইটোও শুনিবলৈ পাৰিব চ' তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব এণ্ড থেংক ইউ ফৰ ৱাচিং বাকীখিনি চাই লওক সাবজেক্টটো লাগিবই পেডাগজি বাট জেনাৰেল পেডাগজি ট্ৰেইনিংও লাগে সেইটো মই অনুভৱ কৰিছোঁ জেনাৰেল পেডাগজি সেইটোও লাগিব এণ্ড টিচাৰ লিডাৰশ্বিপ অফক'ৰ্ছ এইটো আমি জানো আমাৰ ছিষ্টেমটো বহুত ভাল হয় বাট আমি ফ'ল' নকৰোঁ টিচাৰ যদি হেডমাষ্টাৰ যদি লিডাৰ হয় এই লিডাৰশ্বিপ কোৱালিটিটো থাকিব লাগিব লিড কৰিব পৰা হ'ব লাগিব টিচাৰজনে যদি এতিয়া মই কেইখনমান স্কুল ভিজিট কৰিছোঁ এইকেইদিনতে তাতে কি দেখিছোঁ এছিষ্টেণ্ট টিচাৰহে আগত আহে হেড টিচাৰ দেৰিকৈ আহে ঘৰৰ কামৰ ব্যস্ততাৰ কাৰণে অলপ দূৰ হোৱাৰ কাৰণে সেইবিলাক ৰিজন হয় চ' মেইনটো কি হয় হেড টিচাৰটো আগত আহিব লাগিব চবচে আগত আহিব লাগিব গোটেই ইনস্পেকশ্যন কৰিব লাগিব কোন আহিছে কোন অহা নাই কেইটা সময়ত আহিছে চব ক্লিন আছে নে নাই এইটো গোটেই নিজৰ ৰোলটো যি ৰেছপনচিবিলিটি আছে সেইখিনি আগতে কৰিব লাগিব তাৰপিছত এছিষ্টেণ্ট টিচাৰে ডেফিনেটলি ফ'ল' কৰিব আমি ফ'ল' কৰিমেই এছিষ্টেণ্ট টিচাৰখিনি ফ'ল' কৰিব চ' মেইনটো হৈছে লিডাৰশ্বিপ সেইটোতো মই ভাবোঁ যে হেড টিচাৰক লিডাৰশ্বিপ কোৱালিটিৰ কাৰণে সেইটো ট্ৰেইনিং লাগে সেইটো মই অনুভৱ কৰোঁ Utare boa ekhoni nila sado ekhoni nila sado arieti pitha bhajo sakhore ardia dia ado ekhoni nila sado কামনারে তেজ রঙা আজির গভীর গর্ভতে নীরব পরম পারিখা বহুত খাওন ভাদর আৰু এনেকৈ হাঁহি ধেমালি চলাৰে খুব ধুনীয়াকৈ নতুন নতুন কথা শিকিবলৈ পালোঁ আৰু খুব সুন্দৰকৈ ট্ৰেইনিং ছেশ্যন আজি শেষ হ'ল এতিয়া যাব লৈছোঁ ঘৰ আজি যিহেতু মই স্কুটি অনা নাই কাৰণ বতৰ খুবেই বেছি বেয়া বৰষুণ দি আছে যেন তেন এইখিনি টাইমত বৰষুণ অকণমান কমিছিলে চ' বেটেৰী ৰিক্সা এখন লৈ গুচি আহিলোঁ আৰু ভোকো বহুত বেছি লাগিছে কাৰণ ট্ৰেইনিংটো ছাডেনলি এৰেঞ্জ কৰাৰ কাৰণে আমাৰ লাঞ্চৰ কোনো এৰেঞ্জমেণ্ট নাছিল এনিৱে সেইবোৰ হৈ থাকে কেতিয়াবা ভাল খানা কেতিয়াবা ন খানা এনিৱে এতিয়া যাব লৈছোঁ ঘৰ আৰু এয়া গৰাং নদীৰ ওপৰত ইমান বেছি পানী মানে আৰু তেনেকৈ নিজৰ ভোকৰ হেৰিটো মনত নপৰিবৰ কাৰণে মই বেটৰীৱালা খুৰাজনৰ লগত আৰু অলপমান কথা পাতি আহি আছিলোঁ আৰু চ' বাই থেংক ইউ ফৰ ৱাচিং